আসসালামু আলাইকুম নমস্কাৰ মই শাহিদ দা ইউনিক অসম ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ যিসকলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পিজি এডমিশনৰ কাৰণে ফৰ্ম ফিল আপ কৰিছিল তেওঁলোকৰ মাৰ্কসমূহ অনলাইনত আপলোড কৰিবলৈ ইতিমধ্যে লাষ্ট ডেটটো ধৰি দিছে গুৱাহাটী বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ ফালৰ পৰা আৰু সেই বিষয়ে আজি এখন নটিফিকেশ্যন গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা জাৰি কৰিছে আৰু সেইখন নটিফিকেশ্যনত কি আছে আজিৰ এইটো ভিডিঅ'ত মই সবিশেষ আলোচনা কৰিম গতিকে ভিডিঅ'টোলৈ আগবাঢ়ি যোৱাৰ আগতে মই আপোনালোকক অনুৰোধ জনাম যদি আপুনি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি অল অপশ্যনত ক্লিক কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপুনি নটিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বোৰ আপুনি চাব পাৰে এতিয়া হওক কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আৰম্ভ এইখনেই হ'ল গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা আজি 9/12/2020 তাৰিখে প্ৰকাশ কৰা জাননী আৰু ইয়াতে উল্লেখ কৰা হৈছে যে দিছ ইজ টু এপ্ৰাইজ ডেট দ্য গুৱাহাটী ইউনিভাৰ্চিটি এডমিশ্যন পৰ্টেল ফৰ আপলোডিং দ্য মাৰ্কছ এণ্ড ডকুমেণ্টছ অফ দ্য ষ্টুডেণ্টছ ফৰ এডমিশ্যন ইন টু ডিফাৰেণ্ট পোষ্ট গ্ৰেজুৱেট কোৰ্চেছ আণ্ডাৰ GU ডিপাৰ্টমেণ্টছ এণ্ড ইটছ এফিলিয়েটেড কলেজেছ উইল বি ক্ল'জড অন 15th December 2020 অৰ্থাৎ যিসকলে গুৱাহাটী বিশ্ববিদ্যালয় আৰু ইয়াৰ এফিলিয়েটেড কলেজবোৰত PG এডমিশ্যনৰ কাৰণে যিসকলে ফৰ্ম ফিল আপ কৰিছিল তেওঁলোকৰ মাৰ্কছ আপলোড আৰু ডকুমেণ্টছ আপলোড কৰাৰ শেষ তাৰিখ হ'ল 15 ডিচেম্বৰ অৰ্থাৎ 15 ডিচেম্বৰৰ আগতে সকলো ছাত্ৰ ছাত্ৰীসকলে নিজৰ যি ফাইনেল ইয়াৰৰ যিটো মাৰ্কশ্বিট অৰ্থাৎ ফাইনেল ছেমিষ্টাৰ যিটো মাৰ্কশ্বিট সেয়া আপলোড কৰিব লাগিব আৰু ইতিমধ্যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ BCom BSc আৰু BA এই তিনিওটা ষ্ট্ৰীমৰ ইতিমধ্যে ৰিজাল্টটো ওলাইছে আৰু বেলেগ বেলেগ ইউনিভাৰ্চিটিও যিহেতু ৰিজাল্টখিনি দিছে গতিকে এই গোটেই ৰিজাল্টখিনি ষ্টুডেণ্টক এই GU পৰ্টেলত যিটো এডমিশ্যন পৰ্টেল আছে তাতে গৈ লগ ইন কৰি অনলাইনত মাৰ্কছখিনি আপলোড কৰিব দিছে মই আজিৰ এইটো ভিডিঅ'ত আপোনালোকক দেখুৱাম যে কেনেকৈ আপুনি মাৰ্কছখিনি আপলোড কৰিব লাগিব তাৰপিছত ইয়াতে আছে যে এজ ছাচ দ্য ষ্টুডেণ্টছ দ'জ হু হেভ এপ্লাইড অনলাইন ফৰ এডমিশ্যন আৰ ৰিকুৱেষ্টেড টু আপলোড দেয়াৰ মাৰ্কছ এণ্ড ডকুমেণ্টছ উইথিন 15 ডিচেম্বৰ গতিকে যিসকলে এপ্লাই কৰিছিল তেওঁলোকক 15 ডিচেম্বৰ বা তাৰ আগতেই অনলাইনত মাৰ্কছ আৰু ডকুমেণ্টছসমূহ আপলোড কৰিবলৈ অনুৰোধ জনাইছে আৰু এইটো দিছে দিছ ইজ দ্য এপ্ৰুভেল অফ দ্য অনাৰেবল BCGU ডেটেড 9/12/2022 অৰ্থাৎ এই নোটিছখন GUৰ VCৰ যি এপ্ৰুভেলত প্ৰকাশ কৰা হৈছে চ' এইখিনিয়ে আজিৰ এডমিশ্যন পৰ্টেলত এডমিশ্যন নটিফিকেশ্যনত এইখিনি উল্লেখ আছিল আৰু মই এতিয়া আপোনালোকক দেখুৱাম যে আপুনি কেনেকৈ আপোনাৰ সেই অনলাইন ফৰ্মখনত আপুনি মাৰ্কছখিনি আপলোড কৰিব পাৰিব তাৰ কাৰণে আপুনি প্ৰথমতে আপোনাৰ মোবাইল ফোনৰ ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰিব লাগিব ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি লৈ আপুনি একেবাৰে চাৰ্চ বাৰত লিখিব GU স্পেচ এডমিশ্যন লিখি আপুনি চাৰ্চ কৰি দিব চাৰ্চ কৰি দিয়াৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব আপুনি স্ক্ৰল ডাউন কৰি তললৈ আহিলে ইয়াতে লিখা পাব গুৱাহাটী ইউনিভাৰ্চিটি অনলাইন পৰ্টেল তাতে আপুনি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এইটো ৱেবছাইট আপোনাৰ অ'পেন হৈ যাব আৰু এইটো ৱেবছাইটৰ ডাইৰেক্ট লিংকটো আপুনি ডেছক্ৰিপশ্যন বক্সত পাই যাব তাৰ পৰা আপুনি ইয়ালৈ ডাইৰেক্ট আহি যাব পাৰে তাৰপিছত আপুনি স্ক্ৰল ডাউন কৰি তললৈ আহিব আৰু ইয়াতে চাওক এপ্লিকেণ্ট লগ ইন পে'মেণ্ট তাতে দুটা অপশ্যন দিয়া আছে ইয়াতে আপুনি এপ্লিকেণ্ট লগ ইন অপশ্যনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে আপোনাৰ ইউজাৰ আইডি আৰু পাছৱৰ্ডটো দিব লাগিব ইউজাৰ আইডি আৰু পাছৱৰ্ডটো দিয়াৰ পিছত আপোনাৰ যিটো কেপচা কোড দিয়া থাকে ইয়াতে 14+13 দিছে আপোনাৰ যিটো দিয়া থাকে এইটো আপুনি টাইপ কৰিব চ' টাইপ কৰাৰ পিছত আপুনি তাতে লগ ইন বুলি এটা অপশ্যন দেখা পাইছে তাতে আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনাৰ লগ ইন হৈ যাব লগ ইন হোৱাৰ পিছত আপুনি আপোনাৰ মাৰ্কছখিনি অনলাইনত আপলোড কৰি ছাবমিট কৰি দিলেই হৈ যাব চ' এইখিনি আছিল আজিৰ ভিডিঅ'টো চাই যদি ভাল লাগিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি অল অপশ্যনত ক্লিক কৰি দিব যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপুনি নটিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বোৰ আপুনি চাব পাৰে গতিকে আজিলৈ ইমানেই এই ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ